নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে গুড মৰ্নিং 18 ষ্টুডিঅ'ত মই গীতাশ্ৰী প্ৰথমটো খবৰ পৰীক্ষাৰ্থীক নকল ধৰিলে আৰু নিলম্বিত হ'ল এজন অধ্যক্ষ আৰু এই ঘটনাই ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে পৰীক্ষাগৃহতে পৰীক্ষাৰ্থীক নকল যোগান ধৰি নিলম্বিত হৈছে শিলচৰৰ কাছাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সিদ্ধাৰ্থ শংকৰ দাস উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত আত্মীয় পৰীক্ষাৰ্থীক নকল ধৰাৰ অভিযোগত উচ্চ শিক্ষা সঞ্চালকে নিলম্বন কৰিলে অধ্যক্ষগৰাকীক অসম মহাবিদ্যালয় শিক্ষক সন্থাই ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে স্মাৰক পত্ৰ দাখিল কৰিছিল উচ্চ শিক্ষা সঞ্চালকক ইয়াৰ পিছতে উচ্চ শিক্ষা সঞ্চালকে নিলম্বন কৰিলে মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকীক অতি লজ্জাজনক ঘটনা পৰীক্ষাত নকল পৰীক্ষাৰ্থীক যোগান ধৰিলে খোদ অধ্যক্ষই আৰু ইতিমধ্যে নিলম্বিত হৈছে শিলচৰৰ কাছাৰ মহাবিদ্যালয়ৰ কাছাৰ কলেজৰ অধ্যক্ষ ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত আত্মীয় পৰীক্ষাৰ্থীক নকল যোগান ধৰাৰ অভিযোগত উচ্চ শিক্ষা সঞ্চালকে নিলম্বন কৰিছে অধ্যক্ষগৰাকীক আৰু এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক শিলচৰৰ অনিৰুদ্ধ লস্কৰৰ সৈতে অনিৰুদ্ধ অতি লজ্জাজনক বিষয় এটা যে এইধৰণে অধ্যক্ষই নিজৰ পৰীক্ষাৰ্থী বা নিজৰ আত্মীয় পৰীক্ষাৰ্থীক নকল যোগান ধৰিছিল আৰু ইতিমধ্যে নিলম্বন কৰা হৈছে তেওঁ হয় গীতাশ্ৰী সেইদিনা ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথ প্ৰিন্সিপাল হয় কাছাৰ কলেজৰ আৰু চিক ৰুমত দুজন কেণ্ডিডেট এজন তাৰ ভতিজা হয় আৰু এজনৰ ডিষ্টেণ্ট ৰিলেটিভ হয় এই দুজনক বহাইছে চিক ৰুমত আৰু চিক ৰুমত চিচিটিভিটো বেয়া আছিলে আৰু যিমানখিনি উইণ্ড' পেজ আছে যিমানখিনি গ্লাছ আছে ক্লাছৰুমৰ সেই গ্লাছকেইটা পেপাৰ দি ঢাকি থৈছিলে এইটো কাৰণে কিয়নো প্লেন কৰিছিলে তাতে যিমানখিনি চিটিং বা চাপ্লাই মেটেৰিয়েল যিটো হয় ষ্টাডি মেটেৰিয়েল দিব পাৰে সেইটোৰ কাৰণে যেতিয়া তেতিয়া ছাৰপ্ৰাইজ ভিজিট হয় চেকিং হয় তাৰপিছত গম পোৱা যায় যে তাতে মেটেৰিয়েল কেইটা দিয়া হৈছিলে আৰু তৎক্ষণাত মেজিষ্ট্ৰিয়েল এনকোৱাৰী এটা বঢ়াই দিয়া হৈছিলে 20 তাৰিখ আছাম কলেজ টিচাৰ এছ'চিয়েচন হায়াৰ ছেকেণ্ডাৰী ডাইৰেক্টৰৰ এটা চিঠি লিখিছে আৰু লিখিছে মেমৰেণ্ডামত যে ষ্ট্ৰিক্টেষ্ট একশ্যন লোৱা হওক পানিছমেণ্ট দিয়া হওক তাৰ কলেজৰ পৰা তাক নিলম্বন কৰা হওক এইটোৰ কাৰণেই এতিয়া এটা পদক্ষেপ লৈছে হায়াৰ ছেকেণ্ডাৰী বিভাগে হয় ধন্যবাদ অনিৰুদ্ধ আমাক এইখিনি আপডেট আপুনি জনালে উচ্চ শিক্ষা সঞ্চালকে ইতিমধ্যে তেওঁক নিলম্বন কৰিছে অত্যন্ত লজ্জাজনক ঘটনা চিক ৰুমত নকল যোগান ধৰাৰ অভিযোগত উচ্চ শিক্ষা সঞ্চালকে নিলম্বন কৰিছে কাছাৰ কলেজৰ অধ্যক্ষগৰাকী বিসম্বাদী বিধায়কৰ বিৰুদ্ধে কঠোৰ হৈছে প্ৰদেশ কংগ্ৰেছ কৰ্তন হ'ব পাৰে চৰকাৰক সমৰ্থন কৰা দুই কংগ্ৰেছ বিধায়কৰ পদ দুই বিসম্বাদী বিধায়কৰ বিধায়ক পদ খাৰিজৰ বাবে কৰিব আবেদন কমলাক্ষদেৱ পুৰকাষ্ঠ আৰু বিধায়ক বসন্ত দাসৰ বিধায়ক পদ খাৰিজৰ পদক্ষেপ কংগ্ৰেছে লৈ আগবাঢ়িছে পদ খাৰিজৰ বাবে আজি বিধানসভাৰ অধ্যক্ষক আবেদন জনাব কংগ্ৰেছে বিধানসভাত শাসকীয় পক্ষৰ হৈ কৈছিল কমলাক্ষদেৱ পুৰকাষ্ঠই বিৰোধীৰ সদন ত্যাগৰ সময়ত ওলাই যোৱাও নাছিল কমলাক্ষদেৱ পুৰকাষ্ঠ বিধানসভাত চৰকাৰক প্ৰশংসা কৰিছিল কমলাক্ষয় বিধানসভাৰ ভিডিঅ' ক্লিপ সংলগ্ন কৰি আজি বিধানসভাৰ অধ্যক্ষক কৰিব আবেদন আৰু ইফালে কংগ্ৰেছৰ খহনীয়াক লৈ প্ৰতিক্ৰিয়া দিলে ৰেকিবুদ্দিন আহমেদে কংগ্ৰেছ এৰি আন দললৈ নাযায় আৰু এজনো বিধায়ক ইয়াক স্পষ্ট কৰিছে ৰেকিবুদ্দিন আহমেদে ভাৰতীয় জাতীয় কংগ্ৰেছক কোনেও শেষ কৰিব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে বিজেপিলৈ কোন যাব এনেকৈ মিডিয়াত এজেণ্টৰ সৃষ্টি হৈছে বুলি মন্তব্য কৰিছে বিধায়ক ৰেকিবুদ্দিন আহমেদে আৰু কংগ্ৰেছ দল নেৰে ৰেকিবুদ্দিন আহমেদে তেওঁ কৰিছে স্পষ্ট এইখিনি কথা CLP বৈঠকৰ শেষ হোৱাৰ পিছতে নিজৰ স্থিতি স্পষ্ট কৰিলে সাংবাদিকৰ আগত কংগ্ৰেছ দল এৰাৰ বাতৰিক লৈ আৱেগিক হৈ পৰিছে ছয়গাৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ কংগ্ৰেছ এৰাৰ বাতৰিক একাংশ সংবাদ মাধ্যমৰ মনে সজা কাণ্ড বুলি জানিবলৈ দিয়ে ৰেকিবুদ্দিন আহমেদে CLPৰ আমাৰ বাকীকেইটা যিকেইটা দিন আছে কাৰণ আমাৰ দুটা দিন কৰ্তন হ'ব গতিকে আজি BSC কমিটিৰ মতে বাকী সেই দিনবিলাকত আমাৰ কি কি পৰিক্ৰমা থাকিব এইবিলাকৰ ওপৰতে ডিছকাশ্যন হৈছে আমাৰ অহা দিনকেইটাত আমাৰ কিদৰে আমি এছেম্বলিত আমাৰ প্ৰেজেণ্টেশ্যনখিনি হ'ব এইখিনি মূলত ডিছকাশ্যন CLPত আজি আপোনালোকে আমি দেখা মানে কেইজনমান অনুপস্থিত আছে দলপতি দেৱব্ৰত শইকীয়া তেওঁলোকৰ অলপ কিবা দলীয় কাম কাজ আছে এইবিলাক বিষয়ে আমাৰ ভিতৰত থাকিলেও আমাৰ বাকীবিলাক আছে আমি চলাই লৈ গৈছোঁ আমাৰ ছিনিয়ৰখিনি আছে সেইটো লৈ সেইটো আমাৰ ভিতৰৰ কথা আৰু সেইটো তেওঁলোকৰ আৰু কাৰণ এইখিনি সময়ত বহুত ধৰণৰ আমাৰ দলৰ দলীয় কাম চলি আছে গতিকে এইটো বিষয় লৈ আপোনালোকে ইমান চিন্তা কৰিব লাগে মেটাৰ নহয় লিডাৰ অফ দ্য অপজিশ্যন আমাৰ লিডাৰ অফ দ্য অপজিশ্যন ডেপুটি লিডাৰ অফ দ্য অপজিশ্যন ডেপুটি লিডাৰ অফ দ্য চিফ হুইপ আছে আমাৰ
আমার বাকিবিলা গোটে আছে গটিকে সিএলপি এখন চলিবলে আমার যিখিনি কুরাম থাকিব লাগে ডেফিনেটলি খিনি কুরাম আছিলে আর ধুনিয়াকে সিএলপি হৈ গৈছে। সিএলপি বৈঠক চলি থকা সময়ত বিরোধী দলপতির কক্ষত আন কামত ব্যস্ত হয়ে আছিল বলে মন্তব্য করেছে দেবব্রত শইকীয়ায়। বহুত কথা জনা অখিল গগৈয়ে মোর মা যে সাংসদ নাছিল সে কথা নাজানে কিয় বলে প্রশ্ন করলে বিরোধী দলপতিগৰাকীয়ে। বৈঠকত যিখিনি কৰিব লাগে মই সেইখিনি নিৰ্দেশনা দিয়াৰ পিছত বিৰোধী দলৰ দলপতি কাৰ্যালয়ত মই কিছু কাম কৰিলোঁ। সেই গতিকে মই কাম কৰাৰ কাৰণে তাত উপস্থিত থকা নাই। আপোনালোকে দেখিছে মুখ্যমন্ত্ৰীওতো আজি বিধানসভাত থকা নাই। এতিয়া আপোনালোকে কাইলৈ সুধিব নেকি যে বিধানসভাত আপুনি কিয় নাই বুলি? নুসুধে নহয়, কাম থকাৰ কাৰণে তেওঁ নাই। অঁ, মই ৰাতিপুৱাই মই জনাই দিছিলোঁ মই থাকিব নোৱাৰিম বুলি, কাৰণ আমাৰ আৰু কেইবাটাও কাম আছে। সেই গতিকে আৰু যিখিনি আমাৰ সিদ্ধান্ত হ'ব লাগে, আজিকালি হোৱাটছআপৰ যুগ, টেলিফোনৰ যুগ, আমি যোগাযোগত আছোঁ, আমি কাম কৰিছোঁ। আৰু লগতে আন এটা মন্তব্য, মুখ্যমন্ত্ৰীক সমৰ্থন কৰি কমলাক্ষীদেৱ পুৰকাষ্ঠ ৱাশ্বিং মেচিনত সোমাল। এই ভাষ্য বিৰোধী দলপতিগৰাকীৰ চি এল পি বৈঠকত উপস্থিত নথকা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এনে বহু মন্তব্যৰে থকা হৰকা কৰিলে মুখ্যমন্ত্ৰীক সমৰ্থন কৰা কংগ্ৰেছী নেতাক। আদৰ্শগত বুলি কেনেকৈ ক'ম? কমলাক্ষ গৈ ৱাশ্বিং মেচিনত সোমালে, আপোনালোকে নাজানে নেকি তাকে যোৱা দুৰ্গা পূজাৰ পৰা কিমান ই ডি, চি বি আই, বি আই অ' কিবা কিবি গৈ আছিলে। সেই গতিকে যিটো ৱাশ্বিং মেচিন বুলি কয় কমলাক্ষ তাতে সোমালে। সেই গতিকে মই সেইটো আদৰ্শ বুলি ক'ম নেকি? হে, এইটো আদৰ্শ নহয়। তেওঁ নিয়মমতে যাব যাব আমাক মোদী ডাঙৰে কি প্ৰতিশ্ৰুতি দিছিল যে সকলো কংগ্ৰেছী দুৰ্নীতি কৰা তেওঁলোকক ছমাহৰ ভিতৰত জেলত দিম। আজি কেইজনক দিলে? ছুইজাৰলেণ্ডৰ টকা আনিম, গোটেই কংগ্ৰেছীখিনিয়ে ছুইজাৰলেণ্ডৰ টকা থৈছে বুলি কৈছিলে। আমাৰ পৱন সিং ঘাটৰ দামতে বাতৰি কাকত ওলাইছিলে 7,000 কোটি টকা নে 6,000 কোটি টকা। আজি মোদী ডাঙৰীয়া কি আমি বাধা দিছোঁ নেকি? আমাৰ চৰকাৰ নেকি? যদি আমি দুৰ্নীতি কৰিছোঁ আমাক জেলত ভৰাই দিয়ক, মোৰ খোলা কথা। আৰু যদি নাই কৰা এনেকুৱা অপপ্ৰচাৰ নচলাব আমাৰ বিৰুদ্ধে। আৰু চি এল পি মিটিঙৰ পৰা ওলাই আহিয়ে দুনাই কংগ্ৰেছৰ কোনো নেতা বিজেপিলৈ নাযায় বুলি স্পষ্ট কৰিলে বিধায়ক ভৰত নৰহেও। এতিয়া দলত থকা প্ৰতিজন বিধায়ক একগোট হৈ আছে আৰু থাকিবই বুলি নিশ্চিতি দিছে বিধায়কগৰাকীয়ে। বিধানসভাৰ অধিৱেশন দুদিন সময় দিয়াৰ পিছত কংগ্ৰেছৰ কৌশল ৰচিবলৈ চি এল পি বৈঠকত বহাৰ কথা জনালে নাওবৈচাৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ভৰত নৰহে। আমি আলোচনা হৈছে মানে আমাৰ ধৰক এই আজি মানে বিজনেছ এডভাইজৰী কমিটিৰ মিটিং হৈছিলে বি এ চি, তাতে আমাৰ আউ চেক্সুৱেলি 28লৈকে আছিলে 28লৈকে। এতিয়া মানে আজি বি এ চিত এটা ডিচিশ্যন হ'ল যে দুদিন মানে ড্ৰপ দিছে, 27 আৰু 28ত মানে এছেম্বলি নাথাকিব, 26তে এছেম্বলি হৈ যাব। এইকাৰণে 27ত যিবিলাক আমাৰ আলোচনা কৰিবলগীয়া আছিলে আৰু 28ত এইবিলাক মানে আগলৈ আনিছে। এইকাৰণে এতিয়া 21, 22, 23 আৰু 26 আগবেলা পিছবেলা হ'ব। আৰু এইখানে আমাৰ ছাবজেক্টবিলাক যিবিলাক আমাৰ বিশেষকৈ প্ৰাইভেট মেম্বাৰ বিজনেছ আছিলে 27ত এই ৰুল 50 আৰু 301 এইবিলাক চব মানে এতিয়া আগতে আহিব। এইটো কাৰণে এই বিষয়ে আমি আলোচনা হৈছে আৰু মেম্বাৰবিলাকক আমি জনাইছোঁ যে এনেকৈ যে বিজনেছ এডভাইজৰী কমিটিয়ে ডেটটো যে ইফাল ইফাল কৰিছে সেইটো আমি আউচৰ আমাৰ এম এল এসকলক আমি জনাব লাগে। এইখানে আমি মিটিংটো আমি পাতিছিলোঁ এইটো কাৰণে। দলৰ মাজত যথেষ্ট বাদ বিবাদৰ কথা ওলাই আছে যে দেৱব্ৰত শইকীয়া আহিব আৰু ৰকিবুদ্দিন আহমেদ ডাঙৰীয়াৰ কথাও ওলাই আছে যে বিজেপিত জইন কৰিব। এতিয়া নহয়, এইটো পুৰণা হ'ল, এতিয়া তেনেকুৱা একো নাই। আমাৰ যিসকল চি এল পিৰ যিমান মেম্বাৰ আছে আমি সকলো ইউনাইটেড, আমি আজি আলোচনা হৈছে যে সকলো ইউনাইটেড আৰু আমাৰ কোনো এম এল এ আৰু এতিয়াৰ পৰা কংগ্ৰেছৰ বা বিজেপিলৈ বা অন্য পাৰ্টিলৈ নাযায়। নিৰ্ধাৰিত সূচীতকৈ দুদিন পূৰ্বে সামৰণি পৰিব বিধানসভাৰ চলিত বাজেট অধিৱেশন। বি এছ চি কমিটিৰ সিদ্ধান্ত অনুসৰিয়েই অসম বিধানসভা 26 ফেব্ৰুৱাৰীতে সামৰণি পৰিব। পূৰ্বে 28 ফেব্ৰুৱাৰীত সামৰণি পৰাৰ কথা আছিল অসম বিধানসভাৰ চলিত বাজেট অধিৱেশন, কিন্তু এতিয়া দুদিন চমু বা দুদিন ছুটি হ'ল, দুদিন কমোৱা হ'ল নিৰ্ধাৰিত সূচীতকৈ দুদিন পূৰ্বে আচলতে এতিয়া সামৰণি পৰিব বি এছ চি কমিটিৰ সিদ্ধান্ত অনুসৰি। বাৰ মাৰ্চত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে লোকসভা নিৰ্বাচনৰ দিন। অসমত বহাগ বিহুৰ পিছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। 16 এপ্ৰিলৰ পিছত অসমত হ'ব পাৰে লোকসভা নিৰ্বাচন। দুটা পৰ্যায়ত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ আছে সম্ভাৱনা আৰু দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। দুটা পৰ্যায়ত হ'ব পাৰে। অসমত 30 এপ্ৰিলৰ ভিতৰতে সম্পন্ন হ'ব পাৰে লোকসভা নিৰ্বাচন।
আৰু এই মুহূৰ্তত এই সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ চৰ্চা থকা খবৰটো এয়া যে বাৰ মাৰ্চত দেশৰ নিৰ্বাচন আয়োগে বাৰ মাৰ্চ অৰ্থাৎ মাজত বৰ বেছি দিন নাই বাৰ মাৰ্চত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে লোকসভা নিৰ্বাচনৰ দিন অসমত বহাগ বিহুৰ পিছত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে ষোল্ল এপ্ৰিলৰ পিছত অসমত হ'ব পাৰে লোকসভা নিৰ্বাচনৰ দুটা পৰ্যায়ত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত নিৰ্বাচন হয়তো অনুষ্ঠিত হ'ব পাৰে তেনেকুৱা এটা সম্ভাৱনা প্ৰকট হৈছে আৰু দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈছে অসমত ত্ৰিশ এপ্ৰিলৰ ভিতৰতে সম্পন্ন হ'ব পাৰে লোকসভা নিৰ্বাচন অসমত ভয়াবহ হাৰত বৃদ্ধি নিবনুৱাৰ সংখ্যা এবছৰতে অসমত বৃদ্ধি হ'ল 10,34,613 নিবনুৱা অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা এবছৰত বাঢ়িল 58,770 ইকনমিক ছাৰ্ভেত প্ৰকাশিত হৈছে এই তথ্য 2023-24 বৰ্ষৰ সমীক্ষা মতে এই তথ্য 2021 চনৰ তথ্য আপোনালোকক জনাম 2021 চনত ৰাজ্যত নিবনুৱা আছিলে 22,125 2022 চনত অসমৰ নিবনুৱাৰ সংখ্যা হ'লগৈ 32,34,738 2011-21 চনত অসমত শিক্ষিত নিবনুৱা আছিল 18,05,441 2020 চনত অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা 17,46,671 আৰু ইতিমধ্যে নিৰ্বাচনী প্ৰেক্ষাপট সাজু হৈছে কঁকালত টঙালি বান্ধিছে প্ৰত্যেক ৰাজনৈতিক দলে আপক লৈ অসমৰ বিৰোধী ঐক্যত কিন্তু আউল লাগিছে প্ৰাৰ্থী ঘোষণাৰ পাছত আপে আৰম্ভ কৰি দিছে নিজাববীয়াকৈ নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আৰম্ভ কৰিছে আপে নিৰ্বাচনী প্ৰচাৰ প্ৰান্তে প্ৰান্তে জনসভাৰ আয়োজন কৰিছে দলীয় প্ৰাৰ্থী মনোজ ধানৱাৰে আৰু নিৰ্বাচনী সভাত অংশ লৈছে আপৰ ৰাষ্ট্ৰীয় নেতা ৰাজেশ শৰ্মাই ইফালে বিৰোধী ঐক্য মঞ্চক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপৰ ৰাষ্ট্ৰীয় নেতাজনে বিৰোধী ঐক্য মঞ্চ যথেষ্ট মন্থৰ আগবঢ়া বুলি মন্তব্য কৰিলে ৰাজেশ শৰ্মাই নাম নোলোৱাকৈ লুৰিণজ্যোতি গগৈকো কটাক্ষ কৰিলে ৰাষ্ট্ৰীয় নেতাজনে টিভি চেনেলত চৰ্চা চলিলেই কোনো প্ৰাৰ্থী হ'ব নোৱাৰে বুলি মন্তব্য কৰিছে ৰাজেশ শৰ্মাই আৰু গণভিত্তিক সাংগঠনিক ভিত্তিক লৈহে আপে তিনি সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য और हम चाहते हैं कि बीजेपी को हराना है बीजेपी को हराने के लिए जितनी शक्ति लगाने की जरूरत होगी वो हम उन 11 सीटों में भी लगाएंगे इन तीन सीटों पे भी लगाएंगे इन तीन सीटों पे हम विरोधी एकता मंच के सभी दलों का समर्थन चाहते हैं और हम ये आप लोगों ने देखा कि हम किस तेजी से ग्राउंड पे भी उतर गए हैं आज जाते आप डिब्रूगढ़ के गाँव में लोगों से पूछिए डिब्रूगढ़ के चाय बागानों में लोगों से पूछिए हर जगह मनोज धनवार की और आम आदमी पार्टी की चर्चा है लेकिन अगर कोई और नाम आता है तो अगर वो ग्राउंड से निकल के आता है फिर तो ठीक है लेकिन टॉप के ऊपर बैठा हुआ कोई व्यक्ति या कोई सिर्फ मीडिया के चैनल में अगर चर्चा हो रही है तो वो तो कोई बात नहीं होती हमें सबसे पहले जनता की भावनाओं का ध्यान रखना पड़ेगा और पिछले ढाई साल से मनोज धनवार जी ग्राउंड में काम कर रहे हैं ব্ৰেকিং নিউজ এই মুহূৰ্তত মানকাছৰ ভাৰত বাংলাদেশ সীমান্তত বি এছ এফৰ গুলীচালনা বি এছ এফৰ গুলীত মৃত্যু ঘটিছে এজন চোৰাং গৰু সৰবৰাহকাৰীৰ কুকুৰমাৰা গাঁওখনৰ শাহিনুৰ ইছলামৰ মৃত্যু ঘটিছে শাহিনুৰে নিশা বাংলাদেশলৈ চোৰাংকৈ গৰু সৰবৰাহৰ গোটেই কাৰ্য কৰি আছিল বাংলা সীমান্তৰ কুকুৰমাৰাত এই ঘটনা ঘটনাৰ পিছতে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে মানকাছৰ ভাৰত বাংলা সীমান্তত বি এছ এফৰ গুলীচালনা মানকাছৰ এই ভাৰত বাংলা সীমান্তইদি গৰুৰ সৰবৰাহ চলি আছিলে চোৰাংকৈ গৰুৰ সৰবৰাহ কৰি থকাৰ অভিযোগতে অভিযান চলোৱা হৈছিলে বা বি এছ এফৰ আছিল তীক্ষ্ণ নজৰ আৰু তাৰ মাজতে এই ঘটনা মানকাছৰ ভাৰত বাংলা সীমান্তত বি এছ এফে গুলীচালনা কৰে বি এছ এফৰ গুলীত মৃত্যু ঘটিছে এটা চোৰাং গৰু সৰবৰাহকাৰীৰ কুকুৰমাৰা গাঁৱৰ শাহিনুৰ ইছলামৰ মৃত্যু ঘটিছে শাহিনুৰে নিশা বা নিশাৰ অন্ধকাৰৰ সুযোগ লৈ বাংলাদেশলৈ চোৰাংকৈ সৰবৰাহ কৰিছিল গৰু মানকাছৰৰ ঘটনা ভাৰত বাংলাদেশ সীমান্তত এইধৰণে প্ৰায় অভিযোগ যি থাকে যে সীমান্ত পাৰ কৰি এই গৰুৰ চোৰাং সৰবৰাহ কৰি থকা হৈছে আৰু ইয়াৰ পূৰ্বেও তেনেকুৱা ঘটনা বহুবাৰ পোহৰলৈ আহিছে মানকাছৰৰ ভাৰত বাংলা সীমান্তত বি এছ এফৰ তীক্ষ্ণ নজৰ আৰু তাৰ মাজতে এই গৰু চোৰাংকৈ সৰবৰাহৰ সময়ছোৱাত অভিযান চলিছিল বি এছ এফৰ আৰু সেই অভিযানৰ সময়ছোৱাতে বি এছ এফে গুলী চালনা কৰিবলগীয়া হয় আৰু বি এছ এফৰ গুলীত মানকাছৰৰ ভাৰত বাংলা সীমান্তত মানকাছৰৰ কুকুৰমাৰা নামৰ সীমান্তত সেই কুকুৰমাৰা অঞ্চলত বি এছ এফৰ যি গুলী চালনা হৈছিল সেই গুলীত মৃত্যু ঘটিছে এটা চোৰাং গৰু সৰবৰাহকাৰী কুকুৰমাৰা গাঁৱৰ শাহিনুৰ ইছলামৰ মৃত্যু ঘটিছে শাহিনুৰে নিশা বাংলাদেশলৈ চোৰাংকৈ সৰবৰাহ কৰিছিল গৰু আৰু ভাৰত বাংলা সীমান্তৰ কুকুৰমাৰাত এই ঘটনা
এই মুহূৰ্তত আমাৰ হাতত কিছু শেহতীয়া ভিজুৱেলছ আহি পৰিছে চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে বা গোটেই চোৰাং গৰু সৰবৰাহৰ যি প্ৰক্ৰিয়া ইয়াৰ বিৰুদ্ধে বি এছ এফে অভিযান চলাইছিল বি এছ এফৰ হাতত সম্ভৱতঃ কিছু খবৰ আহি পৰিছিল আৰু সেই অনুসৰিয়ে বি এছ এফে অভিযান চলাইছিল কুকুৰমৰা গাঁৱৰ শাহিনুৰ ইছলামৰ বি এছ এফৰ গুলীত মৃত্যু ঘটিছে অভিযোগ যে শাহিনুৰে নিশা বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা কৰি আছিল আৰু সেই গৰু সৰবৰাহ কৰি থকাৰ মাজতে বি এছ এফৰ অভিযানত মৃত্যু ঘটিছে বি এছ এফৰ গুলীচালনাৰ সময়ত মৃত্যু ঘটিছে শাহিনুৰৰ ৰাজ্যত হঠাৎ সলনি হৈছে বতৰ শীতৰ বিদায়ক্ষণত পুনৰ ঘূৰি আহিছে যেন জাৰৰ প্ৰকোপ ধুঁৱলি কুঁৱলি পৰিৱেশৰ মাজতে ঠাণ্ডাও বাঢ়িছে আজি পুৱাৰ ভাগত ঠাই বিশেষে অলপ সময়ৰ বাবে পৰিছিল বৰষুণৰ টোপাল কিন্তু যিকোনো মুহূৰ্তত ৰাজ্যত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে ইপিনে ধূলিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ এজাক যেন বৰষুণৰ অপেক্ষাতে এতিয়া ৰাজ্যবাসী ফাগুন বুলিলেই ধূলিময় গোটেই আকাশ ধূলিময় চৌপাশ আৰু সেয়া বিশেষকৈ চহৰ অঞ্চলত এই গোটেই পৰিৱেশ খুব ধুঁৱলি কুঁৱলি বা খুব ধূলিময় আৰু তাৰ মাজতে যেন এজাক বৰষুণৰ অপেক্ষাত ৰাজ্যবাসী যে বৰষুণ পৰিলে বৰষুণৰ টোপালে এই ধূলি কিছু শেষ কৰিব বতৰৰ হঠাৎ এই ধৰণৰ সাল সলনি দেখা গৈছে ৰাজ্যত আৰু এয়া শীত যাও যাও অৱস্থাত শীতৰ এই বিদায়ক্ষণত পুনৰ যেন জাৰৰ প্ৰকোপ কিছু বাঢ়িল হঠাৎ আৰু বিশেষকৈ গুৱাহাটীতো দেখা গৈছে পুৱাৰ ভাগত এটোপাল দুটোপালকৈ বৰষুণো পৰিছে ঠাই বিশেষে বৰষুণ পৰিছে আৰু গুৱাহাটীৰ কিন্তু কেনেকুৱা আচলতে গোটেই বতৰ আমি আমাৰ দৰ্শকক জনাম পুৱাৰ ভাগৰে পৰা আচলতে ধূলিময় হৈ আছে গুৱাহাটী মহানগৰী সংযুক্ত হৈছে আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে দীপাংকৰ ধুঁৱলি কুঁৱলি পৰিৱেশ আৰু বিশেষকৈ চহৰাঞ্চলত এই ধূলিময় পৰিৱেশে খুব ক্ষতি কৰে বা এই ধূলিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ বিচাৰে সকলোৱে আৰু এজাক বৰষুণৰ যেন অপেক্ষা বৰষুণ আহিছে কিন্তু এটোপাল দুটোপালকৈহে গীতাশ্ৰী হঠাৎ যেন পাৰাস্তম্ভ কমিছে আৰু তাৰে যেন কিছু অনুভৱ লাগিছে আৰু শীতৰ অনুভৱ ফাগুনৰ যে 7 তাৰিখ আৰু কৈছোঁ যে হঠাৎ এজাক বৰষুণে প্ৰতিজন লোককে কিন্তু শীতে কঁপাই গৈছে আৰু মই গুৱাহাটী মহানগৰীৰ পৰিৱেশ বৰ্তমান জনাব বিচাৰিছোঁ দৰ্শকসকলক যে ৰাতিপুৱাৰ ভাগত এজাক কিনকিনীয়া বৰষুণ কিন্তু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমাৰ সতীৰ্থ সাংবাদিকসকলে খবৰ পঠাইছে যে কিছু কিছু ঠাইত বিশেষভাৱে পাতলীয়া বৰষুণ পোৱা পৰিলক্ষিত হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যোৱাকালি কিছু এলাৰ্ট ঘোষণা কৰিছিল কাৰণ ঠাই বিশেষে কৈছিল যে শিল বৰষুণ বা শিলাৰ বৃষ্টি ঠিক একেদৰে বৰষুণ আৰু বতৰ ডাৱৰীয়াৰ কথা প্ৰকাশ কৰিছিল আৰু যোৱাকালিৰ দিনটোত আমি লক্ষ্য কৰিছিলোঁ যে গোটেই দিনটো গুৱাহাটী মহানগৰীত বতৰ ডাৱৰীয়া হৈ আছিলে ঠিক একেই ধৰণৰ কিন্তু আজি পৰিৱেশ কিন্তু পুৱাৰ ভাগত হঠাৎ কিনকিনীয়া এজাক বৰষুণ তাৰপিছত মই গণেশগুৰিত আছোঁ এই মুহূৰ্তত গণেশগুৰিৰ মই পৰিৱেশ দেখুৱাম যে এই মুহূৰ্তলৈকে কিন্তু সূৰ্যৰ মুখ বা সূৰ্যৰ প্ৰকোপ কিন্তু পৰা নাই যেন তাৰ বিপৰীতে শীতৰ প্ৰকোপ পৰিছে আৰু ফাগুনৰ মাহ পৰিছে আজি ফাগুনৰ 7 তাৰিখ ঠিক একেদৰে আজি ইংৰাজীৰ কেলেণ্ডাৰৰ 22 তাৰিখ কিন্তু এই সময়ছোৱাত শীতৰ আগমন কিন্তু হঠাৎ প্ৰতিজন লোককে কিন্তু ঠাণ্ডা ঠাণ্ডা লগাৰ এক ধৰণৰ পৰিৱেশ অনুভৱ কৰাইছে কিন্তু তাৰ লগে লগে পাৰাস্তম্ভৰ যিটো আমি কথা উল্লেখ কৰিছোঁ যে সৰ্বনিম্ন আমি দেখিবলৈ সক্ষম হৈছিলোঁ যোৱাকেইটা দিন 12 বা 14 ডিগ্ৰী চেলচিয়াছ আছিলে কিন্তু এই মুহূৰ্তত 11 ডিগ্ৰী চেলচিয়াছলৈ বৰ্তমান পাৰাস্তম্ভ নিম্নগামী হোৱা দেখিবলৈ পোৱা গৈছে আৰু যদি দিনটোৰ আমি কথা যদি অনুমান কৰোঁ তেতিয়াহ'লে নিশ্চয় আজি শীতে প্ৰতিজন লোকক কোবাই যাব আৰু ঠাই বিশেষে জুইৰ কাষত আশ্ৰয় লোৱাও লোক দেখিবলৈ পোৱা গৈছে কাৰণ আৰু বতৰ বিজ্ঞান কেন্দ্ৰয়ো আচলতে বিভাগৰ এটা আগজাননী দিছে যে কোনো কোনো ঠাইত বৰষুণ হ'ব পাৰে নিশ্চয় সেয়া দেখিবলৈ পালোঁ আমি পুৱাৰ ভাগত যে কিনকিনীয়া এজাক বৰষুণে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গ'ল কিন্তু তাকে ঠাই বিশেষে যদি আমি চাওঁ তেতিয়াহ'লে মধ্য অসম উজনি অসম বা নামনি অসম বহুকেইখন জিলাত কিন্তু বৰষুণৰ প্ৰকোপ যোৱা নিশা দেখিবলৈ পোৱা গ'ল আৰু বতৰ বিজ্ঞান কেন্দ্ৰই ঠিক একেদৰে আগজাননী তেওঁলোকে যোৱাকালি প্ৰেৰণ কৰিছিল সংবাদ মাধ্যমলৈ আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কিন্তু গুৱাহাটীত আজিৰ দিনটোত যোৱাকালিতকৈ কিন্তু হঠাৎ পাৰাস্তম্ভ কমা অৰ্থাৎ মই কৈছোঁ যে শীতৰ প্ৰকোপ বৃদ্ধি পোৱা পৰিলক্ষিত হ'ব কাৰণ এই মুহূৰ্তত প্ৰায় 8 বাজি উকলি গৈছে আৰু 8 বজাৰ পিছতো কিন্তু গুৱাহাটী মহানগৰীত প্ৰতিজন লোকেই কিন্তু অন্য দিনতকৈ আজি কিছু পৃথক দৃশ্য আমি দেখিবলৈ পাইছোঁ কাৰণ জেকেট বা গৰম কাপোৰৰ হয় কোনোবাই যদি চুৱেটাৰ গৰম জেকেট এৰিছিলোঁ পুনৰবাৰ সেয়া উলিয়াই পিন্ধিবলগীয়া হৈছে কিয়নো গুৱাহাটীতেই আচলতে এই ধৰণৰ এটা ঠাণ্ডাৰ পৰিৱেশ এটা দেখা গৈছে আন আন অঞ্চলতো গুৱাহাটীৰ বাহিৰেও আন আন অঞ্চলতো দেখা গৈছে কিন্তু স্বাভাৱিকতে আচলতে ফাগুন বুলিলেই যি এক ধূলিয়ৰী পৰিৱেশ আমি যোৱাবেলিকাও দেখিছিলোঁ যে যি এয়াৰ কোৱালিটি সেয়া কিন্তু খুব নিম্নগামী হৈছিলে বা সেয়া এটা চিন্তনীয় হৈ পৰিছিলে বিষয় এটা যোৱা বছৰটোত আমি বহুকেইটা দিনত তেনেকুৱা দেখিছিলোঁ আচলতে সেই পৰিৱেশটোৰ পৰা এজাক বৰষুণেহে যেন পৰিত্ৰাণ দিব পাৰে আৰু সঁচাকৈ চহৰাঞ্চলত বিশেষকৈ ধূলিময় পৰিৱেশে বিশেষকৈ সেয়া শ্বাস প্ৰশ্বাসজনিত সমস্যা আদিৰ খুব সৃষ্টি কৰে কিন্তু দীপাংকৰ
নিশ্চয় আমি যোৱা কেইটাদিন যদি আমি লক্ষ্য কৰোঁ গীত আছিলে তেতিয়াহ'লে গুৱাহাটীত এক প্ৰকাৰ মানুহ খোজকাঢ়ি যাব নোৱাৰা ধৰণৰ এটা পৰিৱেশ আছিলে, সকলো প্ৰকাৰ ধূলিময়, কাৰণ ফাগুন বুলিলেই ধূলিৰ বতৰ, ফাগুন বুলিলেই মতলীয়া। কিন্তু সেই ধৰণৰ পৰিৱেশৰ মাজত যেতিয়া যাক বৰষুণ আহিব প্ৰতিজন লোকে সেই বিচাৰে সেয়া, কিন্তু আজি মই দেখুৱাইছোঁ, পুনৰ মই যদি দৰ্শকসকলে ভিজুৱেল চাই তেতিয়াহ'লে এয়া দেখুৱাইছোঁ, এই মুহূৰ্তত 8 বাজি উকলি গৈছে, কিন্তু গুৱাহাটীৰ গণেশগুৰিৰ পৰিৱেশ সেয়া। আৰু যদি মই গুৱাহাটীৰ যি দাঁতি কাষৰীয়া অঞ্চলৰ কথা কওঁ তেতিয়াহ'লে এই মুহূৰ্তত চন্দ্ৰপুৰ, সোণাপুৰ, ঠিক একেদৰে যদি আজাৰা, আমিনগাঁও আদি অঞ্চলত বৰ্তমানো কিন্তু কিনকিনীয়া বৰষুণৰ এক ধৰণৰ কিনকিনীয়া বৰষুণ আৰু ঠাণ্ডা অনুভৱ হৈছে, শীত অনুভৱ হৈছে। দীপাংকৰ, সঁচাকৈয়ে বতৰৰ হঠাৎ এই শীতৰ বিদায় লোৱাৰ ক্ষণত হঠাৎ যেন আকৌ সেই ঠাণ্ডাৰ পৰিৱেশ এটা আকৌ যেন চুৱেটাৰ জেকেট উলিয়াই পিন্ধিবলগীয়া হৈছে। আৰু গুৱাহাটীত বুলিয়েই নহয়, আন আন ঠাইতো একেধৰণৰ বৰষুণে আচলতে পাৰস্তম্ভ কিছু নমাইছে। আমি দীপাংকৰ বিদায় লৈছোঁ আপোনাৰ পৰা, কিন্তু আজি তাপমাত্ৰা কিমান আছে গুৱাহাটীত? মিনিমাম অৰ্থাৎ ন্যূনতম 15 ডিগ্ৰী চেলচিয়াছ, সর্বোচ্চ তাপমাত্রা 21 ডিগ্রী, যোরহাটত 16 ডিগ্রী আর 21 ডিগ্রী সর্বোচ্চ সর্বনিম্ন আর সর্বোচ্চ তাপমাত্রা। আর ইফালে ডিব্রুগড়ত মিনিমাম 14 ডিগ্রী সেলসিয়াস, ইফালে সর্বোচ্চ তাপমাত্রা 19 ডিগ্রী সেলসিয়াস, তিনিচুকীয়া 16 ডিগ্রী সেলসিয়াস মিনিমাম, আর ইফালে সর্বোচ্চ তাপমাত্রা 19 ডিগ্রী সেলসিয়াস। একধরনের শিলচরের খবর, শিলচরের সর্বনিম্ন তাপমাত্রা সেয়া 19 ডিগ্রী সেলসিয়াস আর সর্বোচ্চ 25 ডিগ্রী, আটাইতকৈ বেশি শিলচরতে। আন কিছু খবৰলৈ আগবাঢ়িম। নগাঁৱৰ বৰকন্দলীত নৃশংস এক হত্যাকাণ্ড ঘটি গ'ল। মাতৃকন্যাক ঘপিয়াই হত্যাৰ প্ৰচেষ্টা কৰিলে বৰদেউতাকে। নিহত হৈছে মাতৃ আৰু গুৰুতৰভাৱে আহত হৈছে কিশোৰীগৰাকী। বৰদেউতাকৰ দাৰ খাপত থিতাতে নিহত হ'ল মাতৃ জীবিনা তাঁতি। মুমূৰ্ষু অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হৈছে কন্যা 13 বছৰীয়া জীনা তাঁতিক। ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিলে ঘাতক মুৰুলী তাঁতিয়ে। বৰহমপুৰৰ বৰকন্দলীত সংঘটিত হৈছে ঘটনাটো, আৰু এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, চাঞ্চল্যৰ সৃষ্টি হৈছে গোটেই অঞ্চলটো। কি হৈছিলে মানে, কেনেকুৱা কেনেকুৱা মানে শহুৰ আৰু বোৱাৰী কাজিয়া লাগে, কাজিয়া লাগোঁতে তেতিয়া আৰু সিফালৰ পৰা যেতিয়া চিঞৰ বাখৰ শুনিছোঁ, আহি পেলাই চাইছোঁ, তেতিয়া আৰু শুনিছোঁ ইফালে মানে বোৱাৰীজনী পৰিছে, বোৱাৰীজনীৰ ওচৰত ছোৱালীজনী পৰি আছে। হেৰি গাঁৱৰ মানুহখিনিও গোটেইখিনি গোট খাইছে বোলে মাৰ্ডাৰ কৰি দিলে, মাৰ্ডাৰ কৰি দিলে মাৰ্ডাৰ কৰিলোঁ মানে নহয় মাৰ্ডাৰ কৰি দিলে বুলি গাঁৱৰ মানুহখিনি চিঞৰিছে, চাই পেলাই মানে গৈ পেলাই দেখিছোঁ পৰি থকাহে দেখা পালোঁ মানে। এই ছোৱালীজনীৰ যে তাত ডাঙৰ নানাই হ'ব, তেওঁৰ নাম মুৰলী তাঁতি। কি নাম? মুৰলী তাঁতি। ছোৱালীজনীৰ নাম জীনা তাঁতি। বয়স 12 বছৰ। কেইজনক কাটিছে? দুজনকে, এই ছোৱালীজনীক আৰু এই ছোৱালীজনীৰ মাকক। মাটোতো শেষে হৈ গ'ল। জিমিনা, জিমিনা কি তাঁতি কাটিবলৈ ওলাই গ'ল, পলাই গ'ল। কোনে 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 কাটিল? এই যিজন মানুহ মানে তাৰ ডাঙৰ নানাই। সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ খেত্ৰীৰ ধূপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত পতিত হৈ মৃত্যু ঘটিছে এগৰাকী বাইক আৰোহীৰ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে আন দুজন যুৱকৰ, তেওঁলোকৰ আঘাতো কিছু গুৰুতৰ। মহানগৰ অভিমুখী আছিল পালচাৰ বাইকখন। আৰু ইফালে তামোলপুৰৰ দীঘলীপাৰতো ভয়ংকৰ পথ দুৰ্ঘটনা। মিনি ট্ৰাকে মহতিয়ালে বাইক আৰোহীক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজনকৈ বাইক আৰোহী। আহত হৈছে ৰবীন চান্দ আৰু অজয় সৰকাৰ। ৰঙিয়া ভূটান ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা। আহত দুয়োজনকে চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হয়। এৰাবাৰীত পৰিণত হৈছে এটা ৰাজীৱ ভৱন। একালত বাঘা বাঘা কংগ্ৰেছী নেতাই ভিৰ কৰি থকা আৰু বিৰ দি বাট নোপোৱা হৈ থকা এই ভৱনটোলৈ বৰ্তমান নাহে আনকি তৃণমূল কৰ্মীও। বিগত কেইটামান মাহৰ পৰা এক প্ৰকাৰ জনশূন্য বুলি ক'লেও হয়তো ভুল নহ'ব। জনশূন্য পৰিৱেশেই বিৰাজ কৰিছে আমগুৰি সমষ্টিৰ গৌৰীসাগৰ ৰাজীৱ ভৱনত। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিছে যদিও গৌৰীসাগৰ ৰাজীৱ ভৱনত নাই কোনো উৎসাহ, নাই কোনো তৎপৰতা। নিমাওমাও পৰিৱেশ, গছ লতা আৱৰি ধৰিছে ৰাজীৱ ভৱনটো। গৌৰীসাগৰ ৰাজীৱ ভৱনত চৌহদত থকা এটা একালৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন মন্ত্ৰী প্ৰয়াত অঞ্জন দত্তৰ প্ৰতিমূৰ্তি আৰু সমাধি ক্ষেত্ৰও আগুৰি ধৰিছে গছ লতাই। অংকিতা দত্তৰ সমৰ্থনত বিজেপিত যোগদান কৰাৰ পিছত যেন কংগ্ৰেছ শূন্য হৈ পৰিছে একালৰ এই কংগ্ৰেছৰ দুৰ্গস্বৰূপ ৰাজীৱ ভৱনটো।
রাজ্যত হুটখুরৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে। শিলচৰত এবাৰ মহিলাসহ গ্ৰেপ্তাৰ কৰিলে তিনি হুটখুৰক, তিনিওকে হাজিৰ কৰোৱা হৈছে আদালতত। আৰু এই হুটখুৰক ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ হুটখুৰৰ বিৰুদ্ধে আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছে। এই হুটখুৰসমূহৰ পৰা বহু ধৰণৰ নথি পত্ৰ, মাটি বাৰী সংক্ৰান্তীয় কাগজ পত্ৰৰ পৰা আৰম্ভ কৰি টকা পইচা, বিভিন্ন ধৰণৰ বয় বস্তু উদ্ধাৰ কৰিছে, জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু ঠাই বিশেষে তীব্ৰ অভিযান চলিছে আৰক্ষীৰ। হুটখুৰৰ বিৰুদ্ধে এইবাৰ যি শিলচৰত অভিযান চলিল, তাত শিলচৰত মহিলাসহ গ্ৰেপ্তাৰ কৰিছে তিনি হুটখুৰ, তিনিওকে হাজিৰ কৰোৱা হৈছে আদালতত। আৰু ইফালে গৌৰীসাগৰৰ সুন্তলি ছিগাত নৈশ বাছ দুৰ্ঘটনা পতিত হৈছে। নৈশ বাছৰ দুৰ্ঘটনা, নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমালগৈ এখন নৈশ বাছ, কঠোপি প্ৰাণ ৰক্ষা পৰিছে। বাছখনত থকা 30 জনৰো অধিক যাত্ৰী। এই মুহূৰ্তৰ খবৰ আমাৰ হাতলৈ আহিছে। গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাছখন, সামান্য পৰিমাণে, কিন্তু এই 30 গৰাকী যাত্ৰীৰ বহুজনে আঘাতপ্ৰাপ্ত হৈছে আৰু আহত বাছ যাত্ৰীসকলক শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। পুনৰ হুটখুৰৰ প্ৰসংগলৈ আহিছোঁ। তিনি হুটখুৰৰ জামিন নাকচ কৰিলে মাজুলী আদালতে। জিন্টু বৰা, জিন বৰা আৰু অজিত বৰাৰ জামিন আদালতে নাকচ কৰিছে, নামঞ্জুৰ কৰিছে আদালতে জামিন। তিনিওকে হাজিৰ কৰোৱা হৈছিল মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত। মঙলবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 5 জনকৈ হুটখুৰক। জেংৰামুখ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা আন 2 হুটখুৰ হৈছে বিষ্ণু প্ৰসাদ মিলি আৰু কৰুণা নাথ। আজি মাজুলীৰ 3খন থানাত 3টা কেছ ৰেজিষ্টাৰ হৈছে। এইটো এটা গড়মূৰ পি এছত হৈছে, এটা মাজুলী পি এছত হৈছে আৰু এটা জেঙেৰা পি এছত হৈছে। মই চৰকাৰী উকিল হিচাপে মোৰ ভাষ্যৰ পাছত কোৰ্টে তেওঁলোকৰ বিল নামঞ্জুৰ কৰি তেওঁলোকক আজি জেললৈ পঠিয়াব, নাইবা ৰিমাণ্ডত পুলিচে বিচাৰিছে, ৰিমাণ্ডত দিব। এয়া হৈছে আৰু কেইদিনমানৰ পাছত তেওঁলোকৰ বেইল হিয়াৰিঙৰ আকৌ পিটিশ্যন ফাইল কৰিব, তেতিয়া বেইল হিয়াৰিং হ'ব। আৰু যথেষ্ট গুৰুত্বপূৰ্ণ কেছ, তেওঁলোকৰ বহুতৰ পৰা এনেকৈ সুদ দলে ধন দি বহুকেইজন মানুহৰ খবৰ শান্ত কৰিছে। গতিকে এইটো অসম চৰকাৰে এটা ভাল পদক্ষেপ বুলি আমি আদৰণি জনাইছোঁ। মিজোৰামত ম্যানমাৰৰ শৰণাৰ্থী শিবিৰত অগ্নিকাণ্ড আৰু ডাঙৰ খবৰ। এই মুহূৰ্তত ভস্মীভূত হ'ল শিবিৰৰ 8টাকৈ আশ্ৰয় গৃহ। 2 নম্বৰ শৰণাৰ্থী শিবিৰত নিশা জুইৰ সূত্ৰপাত আৰু 2 নম্বৰ শিবিৰত আছিল প্ৰায় 300 লোক। 70টা পৰিয়াললৈ আশ্ৰয় লৈ আছিল 70টাকৈ পৰিয়ালে এই শিবিৰটো। বিধ্বংসী জুই দেখি আতংকিত হৈ পৰে শৰণাৰ্থীসকল। সৌভাগ্যক্ৰমে এই ঘটনাত হতাহত হোৱা নাই কোনো লোক। আইজলৰ পৰা 21 কিলোমিটাৰ দূৰত অৱস্থিত সিন্ধুই সংঘটিত হৈছে এই ঘটনাটো। আৰু ৰন্ধন গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে জুইৰ এই ধৰণে ভয়ংকৰ এটা অগ্নিকাণ্ড, জুইৰ ঘটনা এটা ঘটি যোৱাৰ সন্দেহ কৰা হৈছে। ইয়াৰে সৈতে বিদায় লওঁ, নমস্কাৰ।